বৌকেইজনে মানে কি সুধি আছিল এইথ পে' কমিশ্যনৰ কথা সুধি আছিল যে কনষ্টিটিউট হৈছে নে কি হৈছে ভিটমেণ্ট ফেক্টৰ কিমান দিব বা যোৱাকালি চি এমে এটা ঘোষণাও কৰিছে ম'ষ্ট প্ৰব্লেম সকলোৱে গম পাইছে গোটেইবিলাক কথা ইয়াত থূলমূলকৈ আলোচনা কৰিম বেছি দীঘল ভিডিঅ' বনাই নাথাকোঁ আৰু ত' ফাৰ্ষ্ট কুৱেশ্যনটো আমাৰ যিবিলাক নতুন মানে কি চাকৰি পোৱা আছে এ ডি এ ডি হওক ডি এম ইত হওক আচাম পুলিচ হওক বা টেট'ত হওক তেওঁলোকে সুধি আছে যে নতুনকৈ চাকৰি পোৱাবিলাকে এইথ পে' কমিশ্যনৰ সুবিধাটো পাবনে নাপায় এইটোত একো কুৱেশ্যন উত্থাপিত হ'ব নালাগে সকলোৱে পাব মানে আপুনি দুহেজাৰ ছাব্বিছ নহয় দুহেজাৰ যদি ঊনত্ৰিছতো মানে কি চাকৰি পায় তথাপিও এইচ পি আ কমিশ্যনৰ সুবিধাখিনি লাভ কৰিব সেইটোত চিন্তা নাই আৰু ছেকেণ্ড কথাটো হ'ল যে চি এম এ যোৱাকালি কৈছে যে এইচ পি এ কমিশ্যনৰ যিখন কনষ্টিটিউচন কমিটি আছে সেইখন চৰ্টলি গঠন হ'ব বা চেণ্ট্ৰেলত হ'বই আৰু অলমষ্ট তো ইয়াৰ পিছত আৰু কেতিয়া লাগু হ'ব এইচ পি এ কমিশ্যনখন মানে আমিতো চেলাৰী জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি ছিক্সৰ পৰাই পাম মানে এইট পি এ কমিশ্যনৰ কিন্তু বস্তুখিনি এতিয়া নাপাব এৰিয়াৰ হিচাপে পাব মষ্ট প্ৰৱেবলি ডেৰ বছৰতটো লাগি যাব ডেৰ বছৰ মিনছ কি দুহেজাৰ সাতাইছৰ মাজভাগ বা শেষলৈও যাব পাৰে বা দুহেজাৰ আঠাইছৰ প্ৰথমতো যাব পাৰে কিন্তু এনেকুৱা নহয় যে এইখিনি পইচা আপুনি না নাপাব এইখিনি পইচা এৰিয়াৰ হিচাপে পাব দুহেজাৰ ছাব্বিছৰ এক তাৰিখৰ পৰা সময় আছে সময় লাগিব অলপ এৰিয়া হিচাপে বহুত টকা পাব যদিহে গোটেইখিনি গঠন হয় ভালকৈ আৰু ডেৰ বছৰত ধৰি থৈ দিয়ক ডেৰ বছৰ দুই বছৰ ধৰি থৈ দিয়ক আৰু এই এইটে কমিশ্যনৰ গোটেইটো চেলাৰী হাতত অহা লয় বহুতে সুধি আছে ফিটমেণ্ট ফেক্টৰী কিমান হ'ব ফিটমেণ্ট ফেক্টৰী আৰু ম'ষ্ট প্ৰবলি টুতকৈ বেছি নাযাব ওৱান পইণ্ট নাইন ফাইভ বা টুৰ সেইখিনিমানৰ ভিতৰত থাকিব বা একদম ল' চাঞ্চ আছে টু পইণ্ট জিৰ' ফাইভ মান যাব পাৰে সেইখিনি আৰু বাৰু কিবা কুৱেশ্যন থাকিলে কমেণ্ট বক্সত সুধিব কিবা ছাজেশ্যন থাকিলে ক'ব কিবা যদি ক'ব লগা আছে ক'ব মই গোটেইবিলাক এনালাইজ কৰিব আৰু ভিডিঅ' এটা বনাম ত' ভিডিঅ'টো ইমানেই আছিল ধন্যবাদ